নমস্কার সকলকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ চেনেললৈ। আজি মই মোৰ আগত বনাবলৈ লৈছো ঢেকীয়া বিলাহী আৰু ভাগৰ মাছৰ এখন টেঙা আঞ্জা। আচলতে কি সেইটো মই ৰেচিপি হিচাপে নহয়, সেইটো সকলোৱে জানে, সকলোৱে মানে আখনত বনায়, কিন্তু মই আজি কেনেকে বনাওঁ মই আপোনালোকক লগত শ্বেয়াৰ কৰিব বিচাৰিছো। আহকচোন চাওঁ। সেইকাৰণে মই গোটাই লৈছো এনেকে ভাঙোন মাছ চাৰিটা। আজি আমাৰ ঘৰত মানুহ কম, সেইকাৰণে মাছ চাৰিটাই হ'ব। আৰু এনেকে বিলাহী লৈছো তিনিটা আৰু এমুঠি ঢেকীয়া মই বুটলি আনিছিলোঁ। এতিয়া ঢেকীয়াখিনি ধুনীয়াকৈ মিহিকৈ মই কাটি ল'ম, বিলাহীও তেনেকৈ সৰু সৰুকৈ কাটি ল'ম। আৰু এই দুটা আলু আলু বাকলি গুচাই মই অৱশ্যে সিজাই ল'ম, কিন্তু নিসিজকৈ মিহি মিহিকৈ কাটি দিলেও পাৰে, কিন্তু মই আলুখিনি সিজাই ল'ম। এয়া আলু সিজোৱা হৈ গ'ল, ইয়াত মিহিকৈ যিমান পাৰিলোঁ সিমান মিহিকৈ শাকখিনি কাটি ল'লোঁ, এয়া বিলাহী কাটিলোঁ। এতিয়া মই মাছকেইটা অকণমান হালধি আৰু আৰু অকণমান নিমখ দি পেলাই এইকেইটা মই ভাজি ল'ম। এয়া আমাৰ ঢেকীয়াৰ জোল ৰেডি হৈ গ'ল। এতিয়া মই নমোৱাৰ আগতে অকণমান মান ধনিয়া দিম আৰু অকণমান নেমু চেপি দিম। এতিয়া মই আঞ্জা কাঢ়ি ল'ম। ঢেকীয়া বিলাহীৰ ভাঙোন মাছৰ টেঙা জোল ৰেডি হৈ গ'ল। এতিয়া এনেকৈ শাক মাজে মাজে খাব লাগে, এইবোৰ যথেষ্ট ঔষধি গুণ আছে। গতিকে যদি আপোনালোকে এনেকৈ নাই খোৱা তেনেহ'লে খাই চাব।